হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই হোম কিটচেন। আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ কাৱৈ মাছৰ পাতলা ঝোল। আশা কৰোঁ এই ৰেচিপিটো আপোনালোকে আঁকোৱালি ল'ব। বুঢ়া বা পকা তেল কাৱৈ আৰু আলুৰ জোলকণ আচলতে খাবলৈ খুবেই সোৱাদ লগা হয়। বা পকা কাৱৈ মাছৰ যিহেতু তেল বহুতেই বেছি থাকে, সেইকাৰণে মাছকেইটা খায়ো বৰ সোৱাদ লাগে আৰু আঞ্জাখনো বৰ সোৱাদ লাগে। আমাৰো আনিছিলে যোৱাকালি কেইটামান কাৱৈ মাছ, সেইকাৰণে যিহেতু মাছকেইটা ডাঙৰেই হয় আৰু দেখিয়ে গম পাই বহুত তেল আছে, সেইকাৰণে মই ভাবিলোঁ অকল আলুৰে জোল অকণমান বনাই থৈ দিওঁ। আৰু আঞ্জাখন খাবলৈ খুবেই সোৱাদ লগা হৈছিলে আৰু সেইকাৰণে ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। মই লৈছোঁ আধা কিলো কাৱৈ মাছ, লগতে 5টা আলু, 2টা পিঁয়াজ, এটুকুৰা আদা আৰু 4 ফুটা নহৰু। পোনপ্ৰথমে মাছকেইটা ভালদৰে ধুই বাছি ল'লোঁ। এতিয়া মাছকেইটাত জোখমতে নিমখ আৰু হালধি সানি ল'ম। একে সময়তে মই কেৰাহী এটা পাতি দিলোঁ আৰু কেৰাহীটো গৰম হোৱাৰ লগে লগে তাত জোখৰ মিঠাতেলখিনি দি গৰম হ'বলৈ দিলোঁ। এইপিনে মোৰ মাছকেইটা ৰেডি হৈ গৈছে। এতিয়া মই গৰম তেলত মাছকেইটা ভাজি ল'ম। এয়া মাছকেইটা তেলত দি দিছোঁ। আমাৰ কাৱৈ মাছখিনি ভজা হৈ গৈছে। এতিয়া মই উঠাই থ'ম আৰু এনেদৰে বাকীকেইটা মাছো ভাজি ল'ম। আমাৰ গোটেইকেইটা মাছ ভজা হৈ গ'ল। এতিয়া মই ৰৈ যোৱা তেলখিনিতে দি দিছোঁ পাঁচফোৰণ অলপ আৰু পিঁয়াজখিনি মিহিকৈ কাটি লৈছোঁ। এতিয়া তাত দি দিম আলু। লগে লগে মই আলুখিনি দি দিছোঁ প্ৰয়োজন অনুসৰি নিমখ আৰু হালধি। নিমখ হালধি দিয়াৰ লগে লগে মই আলুখিনি প্ৰায় 2 মিনিট সময় লৰাই ভাজি ল'ম আৰু ঢাকোন বন্ধ কৰি ল' ফ্লেমত সিজিবলৈ দিম। এয়া ঢাকোন বন্ধ কৰি জুই একেবাৰে কমাই দি সিজিবলৈ দিছোঁ। আৰু এইপিনে মই ৰেডি কৰিছোঁ আদা আৰু নহৰুখিনি। আদা আৰু নহৰুখিনি মই খুন্দনাৰে খুন্দি ল'ম। প্ৰায় 10 মিনিট সময় কম জুইত ভজাৰ পিছত এয়া মই আলুৰ ঢাকনিখন খুলি লৈছোঁ। এয়া আপোনালোকে দেখিবলৈ পাইছে আলুখিনি কেনেকুৱা হৈছে। ইয়াতে মই এতিয়া থেতেলিয়াই থোৱা আদা আৰু নহৰুখিনি দি দিম। মাজৰ তেলখিনি দি দিম আৰু আদা নহৰুখিনি একেবাৰে কম জুইত ভালদৰে ভাজি ল'ম। তেতিয়ালৈকে ভাজিম যেতিয়ালৈকে নহৰুৰ কেঁচা গোন্ধটো লাগি নাথাকে। আৰু জুই একেবাৰে কমাই দিছোঁ কাৰণ মছলাখিনি দেই যাব পাৰে। এনেকৈ ঢাকোন বন্ধ কৰি 5 মিনিট মই ৰাখি দিম। পাঁচ মিনিট পিছত ঢাকোন খুলি মই আলুখিনি মছলাৰ সৈতে আকৌ এবাৰ লৰাই ভাজি ল'লোঁ। এনেদৰে অকণমান মই লৰাই ভজাৰ পিছত ইয়াতে মই ঢালি দিছোঁ পানীখিনি দিয়াৰ পিছত ঢাকোন বন্ধ কৰি দিলোঁ আৰু হাই ফ্লেমত উতলিবলৈ দিছোঁ 5 মিনিট। আমাৰ 5 মিনিট হৈ গৈছে। এতিয়া মই ঢাকোনখন খুলি দিলোঁ আৰু অকণমান পানী আছে আলুখিনিত। পানীখিনি নোহোৱা হোৱালৈ ৰখিলোঁ আৰু আলুখিনি হেতাৰে মই ভাঙি ভাঙি দিলোঁ। হেতাৰে আলুখিনি ভাঙি দি আছোঁ। এতিয়া মই ইয়াতে দি দিম এচামুচ
জিৰা গুড়ি আৰু আধা চামুচ জালুক গুড়ি আৰু আকৌ আলুখিনিৰ লগত মছলাখিনি লৰাই দিম। এতিয়া মই ইয়াতে দি দিম ভাজি থোৱা মাছকেইটা। আৰু লগে লগে দি দিছোঁ পানী। এতিয়া মই ঢাকোন বন্ধ কৰি মাছকেইটা ভালদৰে উতলিবলৈ দিম। হাই ফ্লেমত উতলিবলৈ দিছোঁ। প্ৰায় 10 মিনিট সময় হাই ফ্লেমত উতলাৰ পিছত এয়া আমাৰ কাৱৈ মাছৰ পাতল জোলকণ ৰেডি হৈ গৈছে। এয়া আছিল আজিৰ কাৱৈ মাছৰ পাতলা জোলৰ ৰেচিপি। আশা কৰিছোঁ এই ৰেচিপিটো চাই আপোনালোকে ভাল পালে, আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে নিশ্চয়কৈ লাইক কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, ধন্যবাদ।